আমি খবর লোক আপোনালোকৰ জৰিয়তে এটাই বাৰ্তা দিব খুজিছোঁ, আমি সদায় আইনৰ ৰক্ষক আৰু ধেমাজিয়ে শান্তিপ্ৰিয়ভাৱে আছে আৰু আইন হাতত তুলি লোৱা যিকোনো ব্যক্তিৰ ক্ষেত্ৰতে আইনমতে ব্যৱস্থা লোৱা হ'ব আৰু সেইকাৰণে আমি ৰাইজৰ ওচৰ চাপিছোঁ আৰু এই পৰিস্থিতিত আমি তীক্ষ্ণ নজৰ ৰাখিছোঁ যাতে শান্তি শৃংখলা ব্যাহত নহয়। আৰু এটা স্পষ্ট কথা যে আমাৰ মাননীয় আৰক্ষী সঞ্চালক মহোদয়ে কৈছিলে যে আইনৰ যোনে হাতত ল'ব সেই আইনমতে ব্যৱস্থা লোৱা হ'ব। থেংক ইউ। সাম্প্ৰতিক পৰিস্থিতিৰ ওপৰত নজৰ ৰাখি আমাৰ ধেমাজি জিলা প্ৰশাসন তথা পুলিচ প্ৰশাসনৰ ফালৰ পৰা আমি যোৱা সপ্তাহৰ পৰাই ৰেগুলাৰলি আমি ৰোড মাৰ্চ আমি ফুট মাৰ্চ কৰি আছোঁ আৰু বিশেষকৈ নগৰ অঞ্চলৰ যাতে ব্যৱসায়ী বা ব্যৱসায়ীসকল তেওঁলোকে যাতে সুৰক্ষিত অনুভৱ কৰে বা তেওঁলোকৰ নিৰাপত্তা অনুভৱ কৰে তাৰ বিষয়ে নজৰ ৰাখি আমি এছ পি ছাৰ আৰু আমি প্ৰশাসনৰ ফালৰ পৰা আমি ৰেগুলাৰলি তেওঁলোকৰ লগত ইণ্টাৰেকশ্যন কৰি আছোঁ। কিবা অসুবিধা পাইছে যদি তেওঁলোকৰ পৰা আমি জানিব বিচাৰিছোঁ আৰু আমাৰ পেট্ৰলিংখিনি সেই সময় তেনেকৈ ঠিক তেনেধৰণে আমি কৰি আছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সর্বোত্তমর দৌড়।